हेलो बंधु बान्धवी সকল, আজি মোৰ জন্মদিন আৰু মোৰ জন্মদিন উপলক্ষে একচুয়ালি মই আজি মই মন্দিৰত আহিলোঁ। মন্দিৰত আহি অলপ পূজা কৰিলোঁ আৰু যেন দিনবোৰ ভালে কুশলে যায়। আমাৰ শিৱ বাবাৰ চৰণত সেৱা ললোঁ, আশীৰ্বাদ ললোঁ আৰু মই মোৰ ফালৰ পৰা সকলোকে মৰম আৰু সেৱা কৰা শুভেচ্ছাও জনালোঁ। সকলে ভালে থাকক, সুখলে থাকক। আৰু জন্মদিন বুলিয়ে মই একচুয়েলি ভিডিঅ'টো বনালোঁ, ব্লগটো বনালোঁ, সৰুকৈ আৰু বেছিকৈ মানে বনোৱা নাই। আৰু মন্দিৰত আহি খুব বেছি মানে বহুত বেছি ভাল লাগিল, ভাল লাগিল ক'ব কাৰণে কথা নাই, বহুত ভাল লাগিল। আৰু মই মন্দিৰটো এবাৰ সকলোকে ভালদৰে দেখুৱাই লওঁ, তাৰপিছত মই এতিয়া ঘৰলৈ যাম আৰু এই ভিডিঅ'টো চাই থাকিব। হেল্ল' গাইজ, মই সকলোকে মোৰ ফালৰ পৰা মৰম আৰু শ্ৰদ্ধা। আৰু মই এইখিনিতে ক'ব বিচাৰিছোঁ, মই আজি জন্মদিন হিচাপে মই মন্দিৰলৈ আহিলোঁ। এইটোৱে মন্দিৰটো খুব ধুনীয়া এটা মানে মন্দিৰ আৰু খুব জাগ্ৰত আৰু খুব বেছি ভাল লাগিল, মানে ক'ব কাৰণে ভাষা নাই কিমান ভাল লাগিল। আৰু নিজৰ জন্মদিন কাৰণে একচুৱেলি মই মন্দিৰলৈ আহিলোঁ। অলৰেডি মই ভিডিঅ'টোত কৈছোঁ অহা বুলি, আহিব দেই সকলে আহিব। এই মন্দিৰটো আমাৰ আছে কামৰূপ ডিষ্ট্ৰিক্ট বকত আৰু খুবেই ধুনীয়া ভাল এটা জাগ্ৰত মন্দিৰ হয়, সকলে আহিবা বুলি আশা কৰিলোঁ। আজি মই পঢ়া কলেজখনলৈ আহিছোঁ, একচুৱেলি কলেজ বন্ধ আছে, মানে অলপ ঘূৰিলোঁ আৰু মন্দিৰৰ পৰা আহোঁতে মানে কলেজত ৰৈ দিলোঁ আৰু। চ' গাইজ বাই বাই। এয়া মানে মোৰ বাৰ্থডে কেক নিবৰ কাৰণে আহিছোঁ দাদাৰ দোকানত, মানে দাদাৰ দোকানত মই আগতেও লৈ গৈছোঁ কেক আৰু খুব ধুনীয়া মানে ডিজাইনবিলাক খুব ধুনীয়া। হেল্ল' গাইজ, আজি মোক দিনত বহুতে উইচ কৰিলে, বহুত বহুত ধন্যবাদ প্ৰত্যেকলৈ, মই বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু লগতে মানে মই কেকটো কাটিম, অলৰেডি ৰেডি কৰিছোঁ। তাৰপিছতে এনে আৰু আমাৰ এইটো মামাৰ ল'ৰা, তাৰপিছত এইটো খুৰা ছোৱালী, তাৰপিছত এইটো খুৰাৰ ল'ৰা, এইটো মামাৰ ল'ৰা আৰু এইটো মোৰ নিজৰ ভণ্টি, তাৰপিছত এইটো আমাৰ ভণ্টিৰ হাজবেণ্ড হয়, তাৰপিছত মোৰ কি হ'ব আৰু জয় হ'ব সকলে জানে, তাৰপিছত এইটো মোৰ নিজৰ ভাইটি আৰু এইটো আমাৰ খুৰাৰ ল'ৰা, এইটো মোৰ বন্ধু, এইটো বন্ধু। মনত নিজৰ